আমাৰ ষ্টুডিঅ'ত মই ময়ূৰী এই মুহূৰ্তত এটা খবৰ লৈ আহিছোঁ। ৰাজ্যত অব্যাহত আছে কোভিডৰ সংক্ৰমণ আৰু 24 ঘণ্টাত ৰাজ্যত কৰোণাত আক্ৰান্ত হৈছে 283 জনকৈ লোক। ইয়াৰ বিপৰীতে কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে 4 জনকৈ লোকৰ। এই মুহূৰ্তত খবৰ জনাই আছোঁ কিন্তু দেখিবলৈ পোৱা গৈছে ৰাজ্যত কিন্তু এতিয়াও কৰোণাৰ ইজনৰ পিছত সিজনকৈ লোক আক্ৰান্ত হৈছে আৰু যোৱা 24 ঘণ্টাত কোভিডত আক্ৰান্ত হৈছে 283 জনকৈ লোকে। এক উদ্বেগজনক খবৰ, কামৰূপ মেট্ৰ'ত আক্ৰান্ত সংখ্যা 108 জন। 24 ঘণ্টাত 108 জন লোকৰ দেহত ধৰা পৰিছে কৰোণা কামৰূপ মেট্ৰ'ত আৰু আজিৰ দিনটোত মৃত্যু হৈছে 4 জনকৈ লোকৰ। আৰু ৰাজ্যৰ ভিতৰতে সৰ্বাধিক আক্ৰান্ত হৈছে কামৰূপ মেট্ৰ'ত, কিন্তু 24 ঘণ্টাত 100ৰো অধিক লোকৰ দেহত ধৰা পৰিছে কৰোণা। ইয়াৰ বিপৰীতে আৰোগ্যৰ হাৰ 98.41%। শুকুৰবাৰে আক্ৰান্ত হৈছিল 322 জনকৈ লোক আৰু আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে আক্ৰান্তৰ সংখ্যা কিছু পৰিমাণে হ্ৰাস হৈছে। কামৰূপ মেট্ৰ'ত আক্ৰান্ত হৈছিল 122 জনকৈ লোক আৰু শুকুৰবাৰৰ তুলনাত আজিৰ দিনটোত আক্ৰান্তৰ সংখ্যা কিছু পৰিমাণে হ্ৰাস হোৱা দেখিবলৈ পোৱা গৈছে, এক আশাৰ খবৰ। আৰু আনহাতে মৃত্যু হৈছিল 3 জনকৈ লোকৰ। শুকুৰবাৰে কভিডত আক্ৰান্ত হৈ 3 জনকৈ লোকৰ মৃত্যু হৈছিল আৰু আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে কৰোণাত আক্ৰান্ত হৈ 4 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে। ৰাজ্যত এতিয়াও কভিডৰ সংক্ৰমণ অব্যাহত আছে। বিগত 24 ঘণ্টাত কভিডত আক্ৰান্ত হৈছে 283 জনকৈ লোকে, কিন্তু শুকুৰবাৰৰ দিনটোত অধিক আক্ৰান্ত হোৱা দেখিবলৈ পোৱা গৈছিল, কিয়নো 24 ঘণ্টাত 322 জনকৈ লোকৰ দেহত ধৰা পৰিছিল কভিড-19 পজিটিভ। আৰু আজিৰ দিনটোত কিছু পৰিমাণে হ্ৰাস হৈছে। কামৰূপ মেট্ৰ'ত আক্ৰান্ত সংখ্যা শুকুৰবাৰৰ দিনটোত অধিক আছিল আৰু আজিৰ দিনটোত 108 জনৰ দেহত ধৰা পৰিছে কৰোণা। ইয়াৰ বিপৰীতে আৰোগ্যৰ হাৰ 98.41% বুলি জানিব পৰা গৈছে, যিহেতু ৰাজ্যত এতিয়া ইজনৰ পিছত সিজনকৈ লোক আক্ৰান্ত হৈছে কৰোণাত। 24 ঘণ্টাত 283 জনৰ দেহত ধৰা পৰিছে কভিড। আৰু ৰাজ্যৰ ভিতৰতে যিহেতু কামৰূপ মেট্ৰ'ত পূৰ্বৰে পৰা যদি আমি চাওঁ আক্ৰান্তৰ সংখ্যা আৰু মৃতকৰ সংখ্যা সৰ্বাধিক দেখিবলৈ পোৱা গৈছিল, আজিৰ দিনটোত কামৰূপ মেট্ৰ'ত কৰোণাত আক্ৰান্ত হৈছে 108 জনকৈ লোকে আৰু সমগ্ৰ ৰাজ্যতে কভিডত আক্ৰান্ত হৈছে 4 জনকৈ আক্ৰান্ত হৈ মৃত্যু হৈছে 4 জনকৈ লোকৰ। আৰোগ্যৰ হাৰো বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে, 98.41% হৈছে ৰাজ্যত আৰোগ্যৰ হাৰ। কিন্তু শুকুৰবাৰৰ আক্ৰান্তৰ সংখ্যা অধিক দেখিবলৈ পোৱা গৈছিল, 322 জনৰ দেহত ধৰা পৰিছিল কভিড, কিন্তু আজিৰ দিনটোত আক্ৰান্তৰ সংখ্যা কিছু পৰিমাণে হ্ৰাস হৈছে।